হয় চাওক সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত আমি বহুকেইবাৰ বাতৰি কৰিছোঁ আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে বিভাগীয় কৰ্তৃপক্ষৰ গা ল'ৰা পৰিলক্ষিত হৈছিলে যোৱাকালিৰ দিনটোৰ ভাগত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা লখৰৱা ৰণ সেইটোৰ ডিভাইডাৰত ফাট মেলিছিলে আৰু আজি ৰাতিপুৱাৰ ভাগতে তেখেতসকলে সেই কাম ঠিক সুকলমে কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত সতীৰ্থ এই ডিভাইডাৰটো দেখুৱাব এই টেলিভিশ্যনৰ স্ক্ৰীণত যিমান দূৰ সম্ভৱ হয় যোনকৈ দেখুৱাবলৈ মই অনুৰোধ কৰিছোঁ যে যোৱাকালিৰ দিনটোত এই যিটো ডিভাইডাৰ আছিলে ডিভাইডাৰটো চপৰে চপৰে খহি গৈছিলে আৰু এই বিস্তীৰ্ণ অঞ্চলৰ বাতৰি একমাত্ৰ নিউজ এইটিন অসম নৰ্থ ইষ্টত প্ৰচাৰ হৈছিলে আৰু প্ৰচাৰ হোৱাৰ পিছতে বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব সহকাৰে লয় মেৰামতি কৰা পৰিলক্ষিত হৈছিলে এইখিনি মুহূৰ্তত উল্লেখ কৰিব বিচাৰিম যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পাঁচখনকৈ উৰণ সেইটো নিৰ্মাণ হৈছিলে আৰু পূৰ্বে যি চোৱা যায় গড় চোকৰ উৰণ সেইটো আমি বাতৰিসমূহ সম্প্ৰচাৰ কৰিছিলোঁ আৰু বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এন এইচ আৰ কৰ্তৃপক্ষই আহি তদাৰক কৰা পৰিলক্ষিত হৈছিলে এইখিনিতে উল্লেখ কৰিব বিচাৰিম যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বাবে এটা ভাল খবৰ বা সমান্তৰালভাৱে এই ৰাজপথে অহা যোৱা কৰা পথচাৰীয়ে হওক বা বাইকাৰেই হওক কাৰ আৰু এই ভাল খবৰ যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বাতৰিৰ পিছত তিনিটাকৈ বিগ ইমপেক্ট পৰিছিলে আমি প্ৰথমটো বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা উৰণ সেতু ষ্ট্ৰীট লাইটসমূহ বিকল হৈ থকাৰ কথা আৰু পৰৱৰ্তী পৰ্যায়ত সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে সেই লাইটসমূহ ঠিক কৰা পৰিলক্ষিত হ'ল আৰু দ্বিতীয়টো এই মুহূৰ্তত খবৰ কৈছিলোঁ যে আমি এসপ্তাহ পূৰ্বে গড়চোগণ সেতু বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ য'ত গড়চুগোৰণ সেতুখনত ফাট মেলিছিলে আৰু এটা স্থানত ৰানিং কাৰ জাম্পিং কাৰলৈকে পৰ্যবেক্ষিত হৈছিলে সেই বাতৰি সম্প্ৰচাৰিত হোৱাৰ লগে লগে এন এইচ আৰ কৰ্তৃপক্ষই এই তদাৰক কৰিছিলে আৰু যোৱাকালিৰ দিনটোৰ ভাগত মঙ্গলবাৰৰ দিনটোৰ ভাগত আমি লখৰা উৰণ সেতুৰ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ য'ত ডিভাইডাৰ খহি আহিছিলে জালুকবাৰীৰ পৰা গ খানাপাৰা অভিমুখী ট্ৰেকত আৰু আজি ৰাতিপুৱাৰ ভাগতে পুৱতি নিশাৰ ভাগতে তেখেতসকলে এইখিনি মেৰামতি কৰিছে এক প্ৰকাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ বাতৰি চোৱাৰ পিছতহে বিভাগীয় কৰ্তৃপক্ষই হাৰ পায় তাৰ বিপৰীতে কিন্তু তেখেতসকলে কাম কাজৰ কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে কিন্তু এইখিনিতে উল্লেখ কৰিব বিচাৰিম আন এটা স্থান সতীৰ্থ এই মুহূৰ্তত দেখুৱাইছে জুম কৰি যিমান দূৰ সম্ভৱ হয় মই অনুৰোধ কৰিছোঁ জুম কৰি দেখুৱাবলৈ যে এই স্থান নৱনিৰ্মিত উৰণ সেতুৰ স্থান এই উৰণ সেতুত আপোনাৰ ফাট মেলা পৰিলক্ষিত হোৱাৰ সমান্তৰভাৱে যিসমূহ পিটছ আছে ভিটামিন আছে সেই ভিটামিনসমূহ উঠি যোৱা পৰিলক্ষিত হৈছিলে যি ভিটামিন দিয়া হয় বা ইয়াতে গ্ৰেনাইটেৰে পাৰি দিয়া হয় পাৰি দিয়াৰ সময়ত শিল দিয়া হয় বা অন্যান্য বালি শিল চিমেণ্ট যি ধৰণৰ ভিটামিন মিক্স কৰি দিয়া হয় সেই কিন্তু উঠি যোৱা পৰিলক্ষিত হৈছিলে পানী জমা খাইছে ডঙা বান্ধা পৰিলক্ষিত হৈছিলে আৰু তাৰে যদি শিল সতীৰ্থই দেখুৱাব এইফালে মই অনুৰোধ কৰিছোঁ যে এই যি ৰাজপথ চাৰে আছে এইসমূহ শিল ছিটিকি আহি এনেদৰে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় গাব্য ধৰ এক দূৰ দূৰলৈকে শিলসমূহ ছিটিকি যোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ হাৰিৱাল উইলটেক নামৰ প্ৰতিষ্ঠানটোৱে যেতিয়া এই দলং নিৰ্মাণৰ কাম কাজ লৈছিলে এই কোনোবাখিনিত যে ক্ৰুটি এৰিছিলে এই কথাই প্ৰতিপন্ন কৰিছিলে ফেব্ৰুৱাৰী মাহত মুকলি কৰি দিয়াৰ পিছত এতিয়া জুন মাহৰ আজি ঊনৈছ তাৰিখ পালে আৰু এনেকুৱা সময়ছোৱাতে ক'ৰবাত যদি হাত মেলিছে আন ক'ৰবাত ৰাজপথ চোৱাৰ পূৰণ সেইটো দাবী গৈছে আন ক'ৰবাত ডিভাইডাৰ হৈ পৰিছে চকলে চকলে আৰু সমান্তৰালভাৱে ৰাষ্ট্ৰীয় ঘাইপথত পানী জমা পৰিলক্ষিত হৈছিলে এই মুহূৰ্তত দেখুৱাইছে অতিথই যে এই জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছে এই যি স্থান এতিয়াও কিন্তু ইয়াতে শিল হওক বা অন্যান্য সামগ্ৰী ভিটামিন হওক বা কয়লা হওক সেইসমূহ তাৰ পৰা চিটিকি যোৱা পৰিলক্ষিত হৈছে আল কাটা হওক এইসমূহ দূৰলৈকে চিটিকি গৈছে তাত গা ধুইছে অৰ্থাৎ খাৰিৱাল বিল্ডেক নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰাৰ বাবে তিনিশ কোটি টকা লৈছিলে কিন্তু কোনোবাখিনিত যে তেখেতসকলে কাম কাজত গাফিলতি কৰিছিলে বা যিহেতু যুদ্ধং দেহীভাৱে প্ৰায় দুটা বছৰ নহওঁতে গোটেই কাম কাজ সম্পূৰ্ণ কৰিছিলে সেয়েহে হয়তো অধিক দ্ৰুতগতিত কাম কাজ কৰাৰ বাবেও এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে আৰু আমি উল্লেখ কৰিছিলোঁ যে নিউজ এইটিনৰ বিগ ইমপেক্ট তিনিদিন আমি তিনিটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ এই বাতৰি তিনিটাতে প্ৰত্যেকবাৰে প্ৰভাৱ পৰিছে আৰু এন এইচ আই কৰ্তৃপক্ষই এতিয়া নিউজ এইটিনৰ বাতৰি চোৱাৰ পিছতে তেখেতসকলৰ গা লৰে তাৰ বিপৰীতে এন এইচ আই কৰ্তৃপক্ষই কেতিয়াও এইসমূহ ছাৰ্ভে নকৰে বা জৰীপ নকৰে যে জৰীপ কৰি চাব লাগিছিলে যে ক'ত কি হৈ আছে যিহেতু এতিয়া বা বাৰিষাৰ বতৰ বৰষুণ আহি আছে কোন কোন স্থানত বিকল হৈছে কোন কোন স্থানত কি কি অসুবিধা আছে সেইসমূহৰ প্ৰতি কাণ সাৰ নাই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতহে সেই বিভাগটোৱে জাগি উঠা পৰিলক্ষিত হৈছিলে আৰু আমি পূৰ্বে উল্লেখ কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ জালুকবাৰীত আৰম্ভ হয় খানাপাৰালৈকে আছে সুদীৰ্ঘ তেইছ কিলোমিটাৰ পথছোৱাত পাঁচখনকৈ উৰণীটো দিছিলে প্ৰায় দুটা বছৰৰ ভিতৰতে কাম কাজ সম্পূৰ্ণ কৰিছিলে ততাতৈয়াকৈ কাম কাজ সম্পূৰ্ণ কৰাৰ বাবে এনেদৰে কোনো স্থানত হাত মেলা পৰিলক্ষিত হৈছে কোনো স্থানত চপৰা চপৰে উঠিওৱা পৰিলক্ষিত হৈছিলে সতীৰ্থই পুনৰ দেখুৱাব তাৰে যিসমূহ শিল আছে শিলসমূহ ইমান দূৰলৈকে চিটিকি আহিছে যিমান দূৰলৈকে সম্ভৱ হয় সতীৰ্থই দেখুৱাইছে যে এইসমূহ হৈছে শিল এই শিলসমূহ তাৰ পৰা চিটিকি আহি দূৰ দূৰণিলৈকে পৰা পৰিলক্ষিত হৈছিলে আৰু ধাৰিৱাল বুল্টেগ নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰিছিলে মাৰ্চ মাহৰ এঘাৰ তাৰিখে বৈশিষ্টৰ দলংখন মুকলি কৰি দিছিলে আৰু তাৰে পিছতে এই ছয়লেনযোগ্য পথছোৱা সম্পূৰ্ণৰূপে মুকলি কৰি দিয়া হৈছিলে আৰু মুকলিৰ পিছত যেতিয়া ছয়লেন হৈছিলে তাৰে পিছতে যি চোৱা যা সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কিলাৰ হাইৱে হিচাপে বিবেচিত হৈছিলে য'ত প্ৰায়ে সংঘটিত হৈ আহিছিলে পথ দুৰ্ঘটনা বহু লোকে ইতিমধ্যে মৃত্যুমুখত পৰিছিলে আমি তাৰো কেইবাটাও কাৰণ উল্লেখ কৰিছিলোঁ যে নিশা হ'লে ৰাজপথ চোৱাত ষ্ট্ৰীট লাইট নজ্বলে বিকল হৈ থকা এটা প্ৰধান কাৰণ আছিলে আৰু পথচাৰীসকলো কিন্তু সজাগ নহয় যাৰ ফলত ডিভাইডাৰ চাপৰ হোৱাৰ বাবে হকে বিহকে পাৰ হৈ পিনেও কিন্তু মৃত্যুমুখত পৰা পৰিলক্ষিত হৈছিলে আৰু ডিভাইডাৰসমূহ চাপৰ হোৱা বাবে তাৰ ওপৰত ৰেলিং দিয়া দিব লাগিছিলে সেই ৰেলিঙৰ দিয়া নাই সেইখিনিয়ে অনাগত দিনত হ'ব বুলি সকলোৱে আশা কৰিছে বা দাবী কৰিছে যে ৰেলিঙৰ প্ৰয়োজন আছে আৰু সমান্তৰালভাৱে এয়া সাতাইছ নম্বৰ হাইষ্টক ঘাইপথত থকা দুখন ৰণ সেইটোৰ কথা উল্লেখ কৰিলোঁ গড়চোন ওৰখিনিটো পালে ৰানিং কাৰ এখন জাম্পিং কাৰলৈকে পৰ্যবেক্ষিত হয় আৰু আজিৰ দিনটোত যদি চোৱা যায় সেই মুহূৰ্তত আমি মহানগৰীৰ গড়চুগড় লখৰাৰ ৰণ সেইটো দৃশ্য দেখুৱালোঁ যে য'ত যোৱাকালিৰ দিনটো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ডিভাইডাৰসমূহ চকলে চকলে খহি পৰিছিলে আৰু আজি পুৱতি নিশাৰ ভাগতে আহি তেখেতসকলে মেৰামতি কৰা পৰিলক্ষিত হ'ল এতিয়া মই উল্লেখ কৰিব বিচাৰিম বা যিসকল এই পথছোৱাৰে আহে বিশেষকৈ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী ট্ৰেক্সত আহোঁতে এই যি স্থানত গাঁত আছে গাঁত থকা স্থানটো কিন্তু সকলোৱে যাতে মনোযোগেৰে বাহনখন চলায় নহ'লে কিন্তু এই স্থানত হয়তো অনাগত দিনত ভয়ংকৰ বিপদ হ'ব পাৰে সেই কথা সকলোৱে একবাৰ সজাগ হৈ বাহনখন চলাবলৈ আহ্বান জনাইছোঁ বা অনুৰোধ কৰিছোঁ